বনাব হৈছিল ভট্টদেৱ ইউনিভাৰ্চিটিৰ এটা ভিডিও ভিডিওটো মোৰ চেনেলত পাইছে সাগে আৰু যিসকলে পোৱা নাই তেওঁলোকে চাব পাৰিব কিন্তু মনত পৰি গ'ল আগৰ স্কুলখনৰ কথা কাৰণ মই দুটা বৰ্ষ ফাৰ্ষ্ট ইয়াৰ প্ৰথম বৰ্ষ আৰু ছেকেণ্ড বৰ্ষ ছায়েন্সত মই পঢ়িছিলোঁ কিন্তু এটা বেয়া লাগে এই ভিডিঅ'টো বনাব লৈছোঁ কিয় ভিডিঅ'টো বনাব লৈছোঁ আপোনালোকে চাই থাকক মই জনাই আছোঁ যদি আপুনি এইখন বিদ্যালয়ত পঢ়িছিল আপুনি প্ৰাক্তন ছাত্ৰ বা বৰ্তমান পঢ়ি আছে তেনেহ'লে মই একদম মোৰ পাৰ্চনেলি এটা ৰিকুৱেষ্ট কৰি কৈছোঁ যে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে হয়তো মনে বিচৰা কথা এটা হয়তো আজি মই ক'বলৈ গৈ আছোঁ এই বিদ্যালয়খনৰ অৱস্থা কিমান বেয়া লগা এটা লাজ লগা এটা বেয়া লগা পৰিস্থিতিত এই বিদ্যালয়খন আছে আপোনালোকে নিজে ভাবি চাওক আৰু আপোনালোকে গম পাব এই ক'ত কি আছে সকলোখিনি তথ্য গম পাব ইয়াৰে এইটো ব্লক আছিল আমাৰ কেমেষ্ট্ৰি এইটো লেবৰেটৰী লেব আছিল আৰু আমি যদি আগফালে যাওঁ এতিয়াহ'লে মই কৈ আছোঁ চাই থাকক আপোনালোকে মই যেতিয়া হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰত আছিলোঁ ছেকেণ্ড ইয়াৰত থাকোঁতে এইটো আছিল আমাৰ ছেকেণ্ড ইয়াৰৰ ৰুম ছায়েন্সৰ ছেকেণ্ড ইয়াৰৰ ৰুম বিজ্ঞান বিভাগৰ এইটো ছেকেণ্ড বিভাগ ছেকেণ্ড ইয়াৰৰ ৰুম আৰু মোৰ প্ৰেক্টিকেল মই হাই ছেকেণ্ডাৰী দিছোঁ 2017 চনত আৰু এইটো হৈছে 2021 চন এইবিলাক আমাৰ ৰুম আছিল এই দুটা ৰুম আৰু আপোনালোকক এটা বস্তু দেখাই আছোঁ ছায়েন্সৰ যি আটাইতকৈ মেইন বস্তু হৈছে প্ৰেক্টিকেল ৰুম দুটা আৰু কিহৰ কোনটো প্ৰেক্টিকেল ৰুম আছিল সেইটো দেখাই আছোঁ মাস্কখন খুলি লৈছোঁ কাৰণ মানুহ বৰ্তমান মোৰ ওচৰত বিশেষ নাই আৰু নিপে ভেকচিন লৈছে তো এইটো আছিল আমাৰ বটানী লেব বটানী বিভাগৰ আৰু জুলজি এইটা লেব আছিল ইয়াতে আমাৰ লেব এতিয়াও চাগে এইটোৱে লেব চাওক অৱস্থাটো চাওক আৰু এইটো আছে আমাৰ কেমেষ্ট্ৰি লেব মই আপোনালোকৰ ভিতৰত অলপমান মই দেখাই দিম গ্লাছ চাছ ভাঙা অৱস্থা নাই কলেজখনত কলেজ মানে স্কুলখনৰ এয়া হৈছে চাওক এয়া হৈছে কেমেষ্ট্ৰি লেব অৱস্থা চাওক এ কাৰ ভুল মই নাজানো এয়া চৰকাৰৰ ভুল হ'ব পাৰে আৰু মই কোনো কৰ্তৃপক্ষক দোষাৰোপ দিয়া নাই কিন্তু মই এটা কথা ক'ব বিচাৰিম পাঠশালা এখন হৈছে শিক্ষানগৰী আৰু শিক্ষানগৰীৰ ভিতৰত এইখন হৈছে এখন আগশাৰীৰ একদম মাষ্ট টাউনত থকা এখন বিদ্যালয় হাই স্কুল য'ত এইটো আছিল আমাৰ ফাৰ্ষ্ট ইয়াৰত থাকোঁতে ছায়েন্সৰ ৰুম আছিল এইটোও দেখাই দিওঁ আৰু মই ক্লাছবিলাকো দেখাম আপোনালোকক আপোনালোকক বেছি মই মুখখন দেখাই নাথাকোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব কি অৱস্থাত আছে বৰ্তমান বজালি হায়াৰ ছেকেণ্ডাৰী বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয় আপোনালোকে চাওক মোৰ একচুৱেলি বেয়া লাগিল বজালি ইউনিভাৰ্চিটি ভট্টদেৱ ইউনিভাৰ্চিটিৰ ভিডিঅ'টো বনাব আহি কিনে যেতিয়া এবাৰ বোলো আমাৰ কলেজখনো চাই যাওক আমাৰ স্কুলখনো চাই যাওক কিন্তু চাব আহি সঁচাকৈ বেয়া লাগিল বহুতে ক'ব হয়তো কৰোণাৰ কাৰণে ক্লাছ চলা নাই তাৰ কাৰণে কিন্তু এনেকুৱা নহয় আমি যেতিয়া 2017 চনত হায়াৰ ছেকেণ্ডাৰী দিছিলোঁ তেতিয়াও এই অৱস্থা আছিল চাওক খিৰিকী চাওক গ্লাছ চাওক আৰু বাকীকেইটা ৰুমটো আপোনালোকে অৱস্থা চালি পাগল হৈ যাব আপোনালোকে চাই থাকক এয়া হৈছে আমাৰ শিক্ষানগৰীৰ মাজমজিয়াত থকা এখন স্কুলৰ অৱস্থা মই এতিয়ালৈকে বুজি পোৱা নাই হয়তো চেঞ্চন হ'ব পাৰে বা এটা ৰুম আহিব পাৰে কিন্তু আজিৰ তাৰিখলৈকে কিন্তু ইয়াৰ একো উন্নত হোৱা নাই মই আজিৰ তাৰিখত ভিডিঅ'টো বনাই আছোঁ সেইকাৰণে কৈছোঁ হয়তো ইয়াৰ কাৰণে ৰুম আহিব পাৰে অফিচ আহিব পাৰে বা ইয়াৰ কাৰণে ডাঙৰ বিল্ডিং আহিব পাৰে ডাঙৰ কথা নহয় কিন্তু এতিয়ালৈকে অহা নাই মানে আহিছে যদি ক'ব নোৱাৰোঁ কিন্তু এতিয়ালৈকে বনোৱা নাই আৰু মই যেতিয়াৰ পৰা জানিছোঁ যেতিয়া 2017 চনত হায়াৰ ছেকেণ্ডাৰী দিছোঁ তেতিয়াও নাছিল আৰু বৰ্তমান আজিৰ তাৰিখতো নাই ৰুমবিলাকৰ অৱস্থা চালেতো আপোনালোকে স্কুলৰ ৰুমৰ অৱস্থা চাওক দেখাই আছোঁ কিন্তু এইবিলাক আমাৰ দিনতে হ'ব লাগিছিল এইখনে আমাৰ প্ৰাইভেট পাঠশালাত থকা বহুতকেইখন প্ৰাইভেট স্কুলক কম্পিটিশ্যন দি আছে এই আন্তঃগাঁথনিৰে কম্পিটিশ্যন দি আছে চাওক ভাবক কিমান বেয়া লগা এটা অৱস্থা এখন চৰকাৰী আমাৰ স্কুলৰ ভিডিঅ'টো বনোৱাৰ কাৰণে হয়তো বহুতে বেয়া পাব হয়তো বহুত ইয়াৰে শিক্ষকে মোক কাৰোবাৰ লগত জড়িত থকা বুলি ভাবিব কিন্তু মিছা কথা মই এনে চাব আহিছিলোঁ কিন্তু অৱস্থা দেখি ভিডিঅ' বনাইছোঁ ৰুমত আপোনালোকক চিলিঙৰ অৱস্থা দেখাই আছোঁ ৰ'ব কেতিয়া মাথাত পৰে ঠিক নাই এইবিলাক কেতিয়া চিলিঙৰ মাটি হৈ মাথাত পৰে ঠিক নাই দেখাই আছোঁ ৰ'ব একফালৰ পৰা এয়া চাই থাকক এয়া এইবিলাক স্কুলৰ ছেকশ্যন ইয়াত মানে আপোনাৰ 5, 6, 7, 8, 9, 10 এনেকুৱা ক্লাছবিলাক হয় আৰু এইটো আমাৰ ছাৰসকলৰ কমন ৰুম আছিল মই যেতিয়া পঢ়িছিলোঁ এতিয়া চাগে কি আছে নাজানো কাৰণ দৰ্জা মাৰা আছে ভিতৰত সোমাব নোৱাৰোঁ তো চাই থাকক পাঠশালাৰ মাজ টাউনত থকা এখন এইবিলাক আমাৰ মিডিয়াৰ চকুত নপৰে কিয় নপৰে নাজানো কিন্তু চৰকাৰৰ ব্যৰ্থতাক মানে দেখোঁ লোকবা বিচাৰিছিনা না কিয়ে বিচাৰিছে ভগৱানেহে জানে আৰু আমি নাজানো কিন্তু এজন ছাত্ৰ হিচাপে এইখন বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ হিচাপে মই মানে মোৰ বেয়া লাগে চাওক আপোনালোকে
অবস্থা বিলাক সব আপোনালোকে দেখাই আছো সব রুম বিলাকৰ অবস্থা সব এই রুম বিলাকৰ দ্বারা কম্পিটিশন দিয়েছে সব আর সেইফালে তো জালে আপোনালোকে দেখা পালে কম পাব আর যাই আছো এতিয়া আমি যাই আছো আর্টসৰ মেইন কমন রুমৰ ফালে এবিলাক সব রুম বিলাক সব এই সব ভাঙি সিঙি সুৰ মারে আসলতে আজির পৰা প্রায় হয়তো 10 বছৰ আগতে বিল্ডিং হব লাগিছিল এইবিলাক কারণ পাঠশালা এখন শিক্ষা নগরী প্রথম কথা হচ্ছে পাঠশালা এখন শিক্ষা নগরী আর শিক্ষা নগরীর মাজত থাকা এখন বিদ্যালয় এনেকুৱা অবস্থা হলে ভাল নালাগে আর মই স্টুডেন্ট হিসাবে বা এখন বিদ্যালয় ছাত্র হিসাবে মাঝে মাঝে বহুত বেয়া লাগে সব অবস্থা সব খুটা সব অবস্থা সব এইবিলাক খাই কেতিয়া ভাঙি পড়ে ঠিক নাই পোহৰ অলপ কম আছে কাৰণ গধূলি আহিছোঁ সেইকাৰণে পোহৰ অলপ কম আছে চাপ তথাপিতো কিমান বেয়া লগা এটা অৱস্থা কেনেকুৱা হৈ আছে এই স্কুলখন চাওক কেনেকুৱা হ'ব লাগিছিল কাৰণ একদম মাছ টাউনত থকা একদম মাছ টাউনত কাৰণ এইখন বিদ্যালয়ৰ পৰা ইমান ভাল ভাল ষ্টুডেণ্ট আছে মই যেতিয়া হায়াৰ ছেকেণ্ডাৰী দিছোঁ তেতিয়াও ষ্টেণ্ড কৰিছিল এজনী বাইদেউ ষ্টেণ্ড কৰিছিল মই যেতিয়া ফাৰ্ষ্ট ইয়াৰত আছিলোঁ তেতিয়া বাইদেউ এজন ষ্টেণ্ড কিন্তু অৱস্থা চাওক না ৰুমৰ এয়া চক এয়া কমন ৰুম মানে ষ্টুডেণ্টৰ জিৰণি চৰা অৱস্থা চক এতিয়াতো এইবিলাক বাৰু অলপমান এইবিলাক লেতেৰা হৈছে তাৰ বিষয়ে নকওঁ কাৰণ এতিয়া কভিডৰ টাইম এতিয়া ক্লাছ চাছ বেছি হোৱা নাই তো এতিয়া কোনো চাফা চুফা হোৱা নাই বেছি সেইটো বাৰু নকওঁ সেইটো লগত মোৰ কোনো কথাও নাই ক'ব লগাও নাই মোৰ কাৰণ এয়া চবেই গম পাইছে সকলোৱে গম পাইছে কিন্তু আন্তঃগাঁথনিখিনি আপোনালোকে চাওক অৱস্থা চক দৰ্জা খিৰিকী চিলিং কভিডত কেনেকৈ ভাঙে ভগৱানেহে জানে আৰু মই নাজানো মই এটা কথা ক'ম যে ভাল হওক কারণ ইয়াতে মানুহে পঢ়িব পৰা পৰিৱেশ হয়তো নাই শিক্ষাগত মানদণ্ডই দি আছে কিন্তু আন্তঃগাঁথনি দি নাই কারণ আপোনালোকে এনেকুৱা এখন স্কুলত হয়তো এডমিশ্যন ল'ব দুখীয়া ছাত্ৰ ছাত্ৰীসকলে ল'ব ধনী লোকসকলেতো প্ৰাইভেটতে যাব ভাল ভাল মানে চৰকাৰে অলপমান এইখন যদি স্কুলৰ নামত কিবা চেংচন হৈছেও কিবা বিল্ডিং চিল্ডিং আছেও তো বনাওক আৰু যদি অহাও নাই তেনেহ'লে দিয়ক মোৰ হিচাপত আৰু সোনকালে এইগিলা কমপ্লিট কৰি দিয়ক কাৰণ ভাল স্কুলত পঢ়িব ভাল এখন স্কুলত পঢ়িব সকলোৰে মন থাকে আৰু ইয়াতে কিন্তু মানুহে পঢ়িব পৰা পৰিৱেশ নাই আন্তঃগাঁথনি দি আৰু যদি মোৰ কিবা কোৱাতে ভুল হৈছে তেনেহ'লে মোক একদম ক্ষমা কৰিব মই ক্ষমা খুজিছোঁ আৰু যদি মোৰ কথাখিনি মনৰ কথাখিনি বুজি পাইছে তেনেহ'লে কিবা এটা কৰক ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু যাতে সকলোৱে কথাখিনি গম পায় আৰু আমাৰ বজালী উচ্চতৰ মাধ্যমিক এই বিদ্যালয়খন আমাৰ যাতে ভাল হওক তাকে বিচাৰোঁ আৰু ভিডিঅ'টোৰ পিছত হয়তো কি ক'ম আৰু যি হয় হ'ব দেখা যাব কিন্তু মই এটাই বিচাৰিম যে বিদ্যালয়খন ভাল হওক আৰু যিসকলে পুৰণা ছাত্ৰ ছাত্ৰীসকলে আছে মোৰ বহুত মনত পৰে সেই 2 বছৰ বহুত এনজয় কৰিছোঁ তো বহুত মনত পৰে আৰু মোৰ আগৰ বন্ধু বান্ধৱীসকলে যিসকলে চাই আছে তেওঁলোকে গম পাইছে যে বেয়া লাগে এনেকুৱা পৰিৱেশ এতিয়াও হৈ আছে এনেকুৱা আন্তঃগাঁথনি এইবিলাক ৰুম এতিয়াও হোৱা নাই একদম বেয়া লাগে তো যেন হওক ভাল হওক তাৰে কামনা কৰি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ।